কি ভাব চাব আহে সেইবোৰ মই ক'ব নোৱাৰোঁ। মুঠৰ ওপৰত ব্ৰহ্মণীক অকলে গান গাবলৈ দিব নোৱাৰি। অঁ কাকতীয়নীয়েতো শিকিব, তেওঁ ভাড়াতীয়াহে শিকাব, ফ্ৰীতে শিকিব চাগে। এই ভুলটোৱে মই তেখেতক বুজাব আহিছোঁ, মই তাৰ কাৰণে ক্ষমা খুজিম, আপুনি মাতি দিয়কচোন। মই মাতি দিব নোৱাৰিম, চৰি, এইখিনি সহায় তোমাক মই কৰিব নোৱাৰিম। তাৰমানে আপুনিও মোক ভুল বুজিছে। এনি প্ৰব্লেম? নো প্ৰব্লেম, মই বৰাণীৰ কাৰণে ৰখি আছোঁ, আমি একফালে যাম, তোক নকওঁ। মোক নকয় কিয়? অ' বৰাণী, আপোনাকে বৰাণীকে মোৰ মিছেছতকৈ অকণমান হ'লেও ভাল পাওঁ, মৰম কৰোঁ, তথাপিও নকয়। অহ, তাৰমানে আপোনাৰ পৰিবাৰ এতিয়া বুজি পালে ভাড়াতীয়া হৈ মালিকগিৰি দেখাইছে যে। ৰ'বচোন ৰ'ব, কিবা ভুল ক'লো নেকি? অকলশৰীয়া মাইকী মানুহ এজনীক আপুনি ঘৰ ভাড়া দিব? সাক্ষী গোপাল হ'লতো এজন মতা মানুহ লাগিব। সেইটো হয়। তেখেত আপোনাৰ পৰিবাৰ বুলি মই গম পোৱাই নাছিলোঁ, তেখেতে বেয়া পালে নেকি? নাই নাই, কোনো কথা নাই, চব ঠিক হৈ যাব, আহিছোঁ। এওঁ ক'ত গ'ল বাৰু? অঁ খোৱা, ক'ৰ পৰা আহিলে তুমি? তোমাক ক'ৰবাত পাইছিলোঁ। ক'ত পাইছিলোঁ? পাহৰিলে নে কিয়? চাহ চাহ যে। চাহ মানে অমিত চাহটো নহয়, চিনি পোৱাৰ ভিতৰত মই অমিত চাহকে চিনি পাওঁ, বাকী চাহ। ৱা খোৱা, কিবিলাক কথা কৈ আছে পাই, কেলে খোৱা চাহ খোৱা চাহ, সেইদিনা যে। অহ মনত পৰিছে, তোমাক ক'ৰবাত মই সেই চাহ বাগানতে পাইছিলোঁ। হেৰা মনত পৰিছে বুজিছা? একেবাৰে মনত পৰা নাই, কিন্তু পৰো পৰো। হে ভগৱান, কিয় ভাগত যে প্ৰথম দিনা আহিছিল, মই যে চাহ খুৱাইছিলোঁ, পাহৰিলেই নে? অহ ঠিকেইতো, এই কথাবোৰ পাহৰি থাকোঁ নহয়। তোমাৰ সিদিনাৰ চাহৰ পইচাখিনি কাপ প্লেটৰ লগতে থৈছোঁ। আচ্ছা বাৰু কোৱাচোন, তোমাৰ চাহ দোকান কেনেকুৱা চলিছে? তাৰপিছততো তোমাক লগেই পোৱা নাই। বৰ ভুল কৰে দেই, সকলো মোৰ ক্ষেত্ৰতে হয়। অ' খোৱা, মই চাহৰ দোকানী নহয় নহয়, মই হ'লো জিম এটাৰ ফিজিকেল ইনষ্ট্ৰাক্টৰ। এই যে ব্যায়াম শিকায় বডি বনায় সেইবিলাকক মই শিকাওঁ। এই চোৱাচোন, মোৰ ভুল হৈ গৈছিলে, তাৰমানে তুমি শিক্ষক মানে ছাৰ? হয় হয়, মই মানে এজন শিক্ষক মানে ছাৰ, আৰু শিক্ষক হিচাপে মোৰ যথেষ্ট সন্মান আছে। খুৰা, মই বিয়া পতা নাই, বিয়া পাতিবৰ বাবে ছোৱালী বিচাৰিহে আছোঁ, আপুনি অলপমান আশীৰ্বাদ দি মোক উদ্ধাৰ কৰক পাই। আশীৰ্বাদ? হে মই কেনেকৈ আশীৰ্বাদ দিম হে? আৰু আশীৰ্বাদ দিবলৈ বহুত ক্ষমতা মানে গুণৰ প্ৰয়োজন, সেই গুণটো মোৰ নাই নহয়। ৱা কি কৈছে, কেলেই নাই কেলেই নাই, আপুনি হাতখন মোৰ মূৰৰ ওপৰত থৈ হ'ব বুলি ক'লেই হ'ব। কিয়, এইমাত্ৰ আপুনি কোৱা নাছিল জানো মই এজন শিক্ষক বুলি? কৈছিলোঁ। তেতিয়াহ'লে আপোনাৰ হাতখন মোৰ মূৰৰ ওপৰত থওক আৰু হ'ব বুলি কওক। হ'ব দিয়া, ইমান জোৰ কৰিছা যেতিয়া দিছোঁ, তোমাৰ মনোবাঞ্ছা পূৰ্ণ হওক, হ'ব? হৈ যাব হৈ যাব, মোক এইখিনিয়ে লাগে, আপুনি যেতিয়া মোৰ মনোবাঞ্ছা পূৰ্ণ হ'ব বুলি কৈছে মই আৰু ৰৈ থকাত নাই, মই সাউতকে মাক খবৰটো দি আহোগে, খকাটা কৰিব লাগিবতো, আহো দিয়ক খোৱা। অহ খোৱা নহয়, কি বুলি মাতো, পাহৰিয়ে গ'লো নহয়, আহো দিয়ক। জানো ইমান স্ফূৰ্তি লাগিছেনে, এই হাতখন মূৰত থওঁতে ইমান আনন্দ, হওক এই চবেই আনন্দত থাকক। বহক, আজ্ঞাকাৰী ভিতৰ নিচিনা থিয় হৈ থাকিব নালাগে, বহক। মই এইকেইদিন নাথাকোঁতে এইখন একেবাৰে বৃন্দাবন কৰি পেলালে, আমাৰ কৃষ্ণ তাত বাঁহী বজাই আছে, ৰাধাই নাচি আছে, আমি ৰুক্মিণীবিলাক ক'ৰবাতে থাকিলোগে। হেৰি কওক, এইবোৰ ক'ৰ মানুহক ভাড়া দিছে, আৰু মোন মোন কিয় হঠাতে গাঁৱলৈ গ'ল সেইটো কওক, আৰু ঘৰটোতো চাগে ঘৰ কৰি থোৱাই নাই, পাকঘৰটোতো চাগে সোমাবই নোৱাৰি। হেৰি হেৰি মনে মনে আছে কিয় কওক, হেৰি ভাড়া ঘৰটোৰ কথা কওক।
এচুকুলি একচুয়ালি হল কি একচুয়ালি বিশ্বলি বাদ দিয়ক আসল কথাটো কি হেতু কক তাকেইটো কব খুজিছো তেখেতসকল গাঁৱৰ পৰা আহিছে ছোৱালীজনীয়ে গান গায় গাই মানে কি আৰু ভালেই গান গায় তাকে তেওঁলোকে ইয়াতে ছোৱালীজনী কিবা এটা সুবিধা কৰি দিব পাৰে নেকি চেষ্টা কৰিবলৈ আহিছে ভাড়াঘৰৰ কাহিনী ইমানতে সমাপ্ত হ'ল এই চাৰিদিনতে ভাড়াতীয়াই ভাড়া কাক দিব নিদিব ক'বলৈ অধিকাৰ ক'ত পালে কোনে দিলে সেই অধিকাৰ ভাড়াতীয়াক ভাড়াতীয়াৰ নিচিনাকৈ থাকিবলৈ ক'ব আৰু শুনক ঘৰৰ ভিতৰলৈ আহিছিল নেকি মতা মানুহটো ক'ব নোৱাৰি আৰু হেৰি নহয় এই মোন হঠাতে গাঁৱলৈ কেলৈ গ'ল এই ক'ব নোৱাৰো নহয় ৰাতি ক'লে ৰাতিপুৱা গুচি গ'ল হাৰা ঘৰৰ কথা বাদ দিয়া তুমি মই ঘৰত আছোতো ক'লৈকো যোৱা নাই নহয় ঘৰৰ কথা বাদ দিয়া এতিয়া তোমাৰ কথা কোৱা হেৰি মই একো বাদ দিয়া নাই বুজিছে ঢেকীয়া খোৱা মইনা পৰীয়া আঠখেলীয়া ৰজাবাৰী চবতে দিছোঁ এখন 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 শৰাই সকলোতে দিছোঁ শিৱদৌলতো দিছোঁ বুজিছে নাই ৰাসলৈও থাকিম বুলি ভাবিছিলোঁ বুজিছেনে গুচি আহিলোঁ আৰু দিয়ক আহিলোঁ পিছে ভালেই কৰিলোঁ নহ'লে এই ঘৰত প্ৰৱেশ কৰাৰ অধিকাৰ কোনো নোহোৱা হৈ গ'লহেঁতেন ঠিকেই আহি ভালেই কৰিলা নহ'লে ঘৰত তোমাৰ প্ৰৱেশ সদায় দুৱাৰ খোলা আছে তোমাৰ কাৰণে এইবিলাক আং বাং কথা বাদ দিয়া হাৰা অকলে মই ইমান দিন কেনেকৈ থাকিম কোৱাচোন কিয় ভাড়াঘৰত দেখোন এজনী গোটাই লৈছে আৰু জীয়েকজনী কেনেকুৱা এ ধুনীয়া ধুনীয়া নিজে দেখিলে গম পাবা নহয় মাতটো বৰ মিঠা বুজিছা শুনিলে একদম শুনি থাকিব মন যায় অ বৰাণী ব্ৰহ্মণীয়তে বোলে তাইৰ ওচৰত গান শিকিবলৈ আহিব এইবোৰ আপোনাৰ পৰাহে পায় অৰা তুমিও শিকিবা আকৌ মইতো বৰাণী ব্ৰহ্মণী কৈয়ে আছো যে আমাৰ এওঁৰ মাতটো ইমান ধুনীয়া চান্সে পোৱা নাই চান্স পালে ভৰালি বা পাতৰীৰ নিচিনা ফালি দিব অঁ সেইটোৱে হয় বৰাণীয়ে ব্ৰহ্মণীয়ে শিকিব নোৱাৰে মই অকলে শিকিম তেৰিকা বুজা নাই কিয় ছোৱালীজনী কিবা এটা হওক বুলিয়েই মই এই ব্যৱস্থাটো কৰি দিছোঁ আৰু ব্ৰহ্মণী বৰাণী কোৱা আছে যে তেওঁলোকে পইচা দিব লাগিব আমাৰ যিটো ভাড়াঘৰৰ কোটা যিটো ফকটীয়া সেইটো তেওঁলোকে নাপায় হ'ব বৰাণী ব্ৰহ্মণী আহিলে আপুনি কিন্তু মুখ নেদেখুৱাব মই কৈ দিলোঁ আৰু যাওক এতিয়া পাকঘৰটো তাই লগে যাওক পাকঘৰ আৰু গৰু গোহালিৰ মাজত আপুনি চাগে কোনো পাৰ্থক্য কৰি ৰখা নাই যাওক এক্সকিউজ মি বৰাণী ব্ৰহ্মণী আহিলে মুখ নেদেখুৱাই মই কি দেখুৱাম অনবৰত খালি কমেডি তাৰেইটো খাই আছো বাপ ৰে বাপ কি জেৰা ভাই এওঁ একচুৱেলি চি বি আই অফিচাৰ হ'ব লাগিছিল এওঁৰ এই বক বকনিত অপৰাধীবিলাকে লগে লগে অপৰাধ স্বীকাৰ কৰিলে হয় কোনখন দেৱালৰ মাজত টকা থৈছে কোন কোনটো গেৰেজৰ মাজত টকা থৈছে চব কৈ দিলে হয় অ ৰ পাকঘৰলৈ যোৱাৰ আগতে এওঁ যে গান শিকিব ছোৱালীজনীকতো কোৱা নহ'ল ছোৱালীজনীক কৈ থোৱা হোৱাটো ভাল হ'ব এইখিনি আহোঁতে ইমান সাজি কাচি আহিব নালাগে নহয় তোৰ কাৰণে ইমান দেৰি হৈ গ'ল আমি গানহে শিকিম তাতে আপি এটাহে শিকাব এই কোনোবা মতা মানুহোতো থাকিব পাৰে কিয় সেই মিষ্টাৰ কাকতি নাই তাতে আকৌ সেই কলিতা পুলিচ আৰু এই হাতীৰ নিচিনা এটাওতো আছে সিহঁতৰ আগত আৰু যিটো পিনিকুনি আহিব পাৰে নি আৰু হ'ব দে এনেকুৱা আৰু কেতিয়াও নুকুৰিবি ৰচ ৰ এতিয়া কোনটো বা ঘৰ ক'ত বা শিকাব অ কাকতিনী নাই নহয় কাকতিহে আছে ভালেই হৈছে মিছেছ কাকতি নাই নহ'লে তেওঁ যিহে উস্তাদি তেওঁ সমান যেন কোনো নাই ঐ আমি গান শিকি যেতিয়া গান গাম কাকতিয়ে থৰ লাগি চাই থাকিব মস্ত ভাল হ'ব বুজিছে মই আমাৰ এখেতক কৈছোঁ এই গানৰ কেছেট নে কি যে তেনেকুৱা এটা বনাম বুলি বনাই প্ৰথম কেছেটটো মিছেছ কাকতিয়নীক দিম কাকতিয়নীয়ে শুনি একেবাৰে পাগলী হৈ যাব কৈছা দে তই কাকতি ঐ কাকতি ঐ আমি গান শিকিবা আইছাঙাই কাকতিনীটো থাকা হলি ওলাই আহি এতিয়া আমাক চকুটো এনেকা কৰি যিহে কলা হয় যেন একেবাৰে কলেজৰ প্ৰফেচাৰনীহে কি প্ৰফেচাৰনীৰ কথা কৈছা ঐ এল পি স্কুলে পাছ কৰিছিলে নাই ঠিক নাই কাকতিয়নীয়ে নিজকে কিন্তু একেবাৰে অফিচাৰনী বুলি ভাবে দে হয় নেকি কোন কাকতিনীৰ কথা কৈছে তই আছা অঁতো তই নাই বুলিহে ভাবিছিল অঁ তই ক'ত ফুৰিব গৈছিলি নহয় অঁ সেইবিলাক কথা বাদ দিয়কচোন আপোনালোকে কোন কাকতিনীৰ কথা কৈ আছে নহয় নহয় মানে আমি মানে সেই কাকতি ঘৰত যে নতুনকৈ ভাড়াতীয়ানীজনী আহিছে ও সেইজনী কথা কৈছো ও মানুহজনী যিহে ফুটনি নহয় নবমী ঠিক কৈছা তাৰ বিৰাট ফুটনি ঐ আপুনি কেতিয়া আহিলে আজি পালহি পিছে আপোনালোক গান শিকিবলৈ আহিলে কিন্তু আজি নহ'ব নহয় কাইলৈ পৰাহে হ'ব কিয় নহ'ব ঐ মোৰ মানে আজি বৰ ভাগৰ লাগিছে কাইলৈ পৰাহে পাৰিম বুজিছেনে তই শিকাবি নেকি আপিটোহে শিকাব অঁ ছোৱালীজনী শিকাব অঁ কিন্তু মই শিকিব নোৱাৰিম নহয় কিয় এই আমি শিকিব পাৰিম আমাৰ ভাগ লগা নাই নহয় হেৰি বৰাণী চাওক মোৰ ভাড়াঘৰত গান শিকিব মোৰ ভাড়াতীয়াই গান শিকাব মই নিশিকাকৈ আপোনালোকক কিয় শিকাবলৈ দিম নহ'ব
কাইলৈ পৰাহে শিকিম। আপোনালোক কাইলৈ আহিব দেই, অলপ সোনকালে আহিব, মোৰ এতিয়া বহুত কাম আছে। আহোঁ দেই, যাব। সদায় সদায় ডিউটি কৰি থাকিব লাগে। তোমাৰ ঘৰ ক'ত, কি ক'ত, কিয় বিখ্যাত? ৰবচোন, আপুনি নিজে কোন হয় আৰু আপোনাৰ এই ঘৰখনৰ লগত কি সম্পৰ্ক? কি সম্পৰ্ক মানে, মই কেওঁ হয়, মোৰ কথামতে এই ভাড়া ঘৰখন চলে। অতিরিক্ত মাখনের ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবাইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার মনোগেটস লিভার ক্যাপসুল এন্ড টনি সিপি মশালা নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি। বাপরে বাপ, ভাতগিটা কিবাকে হল, এটা অল্প রেস্ট লও, তারপর ডাইরেক্ট ডিউটি, একদিনও ছুটি নাই, সদায় সদায় ডিউটি করে থাকবে লাগে। আসল কথা নকল কথা বাদ দি, কিবা কাজি হয়তো ঘুরে পালো, মই বেয়া নাপাব পুলিশ কাইদেউ, একেবারে খবরটো এনেকুয়া সকলো পাহৰি যোৱা। এই কি খবর, মালিকেতো ভাড়া ৰেহাই দিব। নহয়হে, ভাড়াঘৰৰ আংকুলজনে দিম বুলি কৈছে। কি দিম বুলি কৈছে? নহয়হে, হ'ব বুলি কৈছে। তেখেতে মোৰ মূৰৰ ওপৰত হাতখন থৈ মোৰ মনোবাঞ্ছা পূৰ্ণ হ'ব বুলি কৈছে। কি হ'ব বুলি কৈছে, ডাইৰেক্ট নকওকে আই। মানে তেখেতৰ যে ধুনীয়া গান গোৱা ছোৱালীজনী আছে, গেলাক নেকি আৰু পাই, তেখেতে তাইক মোৰ লগত বিয়া দিম বুলি কৈছে। কি, তোক লাগি দিব? আচ্ছা, সোধা আমাৰ তই কি মাল খাই আছিলি নেকি? অ কাইদেউ, কি উল্টা পুল্টা কথা কৈ আছে হে, ৰাতিপুৱা কোনোবাই মাল খাইনি? তেতিয়াহ'লে বাপাকে মাল খাই আছিল নেকি? ৱা, আপোনাৰ মাথা গণ্ডগোল হৈছে নি, তেখেতে মাল খোৱা মানুহ নেকি? তেতিয়াহ'লে খাটাং, বাপাকৰ মাথাৰ গণ্ডগোল হৈছে যি, সেইটো খাটাং। তোৰ নিচিনা চলটোক লাগি সেই আপিটোক বিয়া দিব? এই ইমান ধুনীয়া মৰম লগা ছোৱালীজনী তোৰ তাতে বিয়া দি সিহঁতে কি গলত চিপজৰি লগাই ল'ব নেকি? আৰে ইউ বাষ্টাৰ্ড, আৰে তেখেতে নিজেই কৈছে, মই যি মই ইনষ্ট্ৰাক্টৰ মানে মাষ্টৰ মানে শিক্ষক, তেখেতে মোক দিম বুলি কৈছে। হয় নেকি, তেতিয়াহ'লে মই তোক এটা কথা কৈ থওঁ, এই আৰু অলপ খোৱাব কৰ, বুজিছা? এই প্ৰতিদ্বন্দ্বী বহুত ওলছি, যুঁজ বাগাৰ মাৰপিট যি হ'ব এইটো খাটাং। এই হৈ বিয়া কৰাব পাৰবি, নহ'লে সেই হস্পিটেলত পৰি থাকিব পাৰবি, বুজি পালি? যা যা, এতিয়া তই একদম বেছি খোৱা আৰম্ভ কৰ দেই। হয় নেকি, অ কাইদেউ আপুনি ঠিক কথাই কৈছে, এতিয়াৰ পৰা মই সৰহ সৰহকৈ খাম, এতিয়াই গৈ কেইটামান ব্ৰইলাৰ আছে একেবাৰে গপ গপাই মাৰি দিম দেই, আহোঁ যা। বেটা, তোর মই নাম নাজনো, ইমান ঠৌগা আপিটো তোক লাগি বিয়া দিব, অবশ্যে আমার মুনুর লগত অবশ্যই পাভা জোড়া হব দে, মুনর লগত কথাটো পাতবে লাগবো, দরকার হলে কিডনি পড়ি দিম, কেবল মুনুর পাই সিগন্যাল তো পালি হল, দে তেরি ডিউটি লেগে যাবা দেরি হয়েছি, মই ওলাও রহ। আরে এই বৰাণী বৰ্মণীয়েও গান শিকিবলৈ অহা কথা আছিল, এই ময়ো শিকিম গান, কাকতিক অকলে এইটো সুবিধা ল'বলৈ দিব নোৱাৰি, এ চুতীয়ানীও আহিব নহয়, নাই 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 আৰু সুবিধা দিব নোৱাৰি, তাতে মিছেছ কাকতিও নাই, এইবিলাক কাৰবাৰ দেখি কিবা মোৰ ঘৰতে ভাড়া ঘৰ এসোপা বনাই দিবলৈ মন যায়, এই জমা টকাও নাই নহয়, সেইটোও মুদা মাৰি পেলালে। গাইছে নেকি, শব্দ নাই দেখোন, মনে মনে গাই আছে নেকি বাৰু, মহিলা কণ্ঠ নাই দেখোন,
এইটো কোন গ'ল? ৰ'বাচোন ৰ'বা, তোমাক ইমান মাতি আছো, শুনা নাই হে? এইফালে যে ঢাপলি মেলিছা, মই হৰ্তা কৰ্তা বিধতাটো ৰৈ আছিলো, পাত্তাই নিদিলা যে। এই চুতীয়া ঘৰৰ লগত সম্পৰ্ক কি? তোমাৰ ঘৰ ক'ত, কি ক'ত কিয় বিখ্যাত? ৰ'বচোন, আপুনি নিজে কোন হয় হে? আৰু আপোনাৰ এই ঘৰখনৰ লগত কি সম্পৰ্ক? কি সম্পৰ্ক মানে? মই কেওঁঠ হয়, মোৰ কথামতে এই ভাড়া ঘৰখন চলে। আপুনি এখন ঘৰৰ মালিক নেকি? মই জনাততো এখন ঘৰৰ মালিক হেমন্ত কাকতিহে, আৰু এই হেমন্ত কাকতিৰ চকুকেইটা আপোনাৰ দৰে কেৰা নহয়। মই তেখেতক ভালদৰে চিনি পাওঁ। অঁ, তাৰমানে তুমি অচিনাকি নহয়? মই আকৌ তোমাক বেলেগ বুলি ভাবিছিলোঁ। নহয়, মোৰ নাম উদয়, এই ভাড়া ঘৰৰ বৰচা ছোৱালীজনী। তেখেতক মানে গান এটা গোৱাৰ এলবামত সুবিধা কৰি দিছোঁ। হয়নে? অঁ, তাৰমানে তুমিয়েই সেই ল'ৰাটো, সেই নহয়? এই চুতীয়াৰ পৰা কিমান টকা সৰকালা? কি টকা সৰকাইছোঁ? এ হ'ব দিয়া, ইমান দিন মহানগৰীত থাকি সকলোবোৰ গম পাই গৈছোঁ। বিনা মতলবত কোনেও কাকো সহায় নকৰে। তোমাৰ নিশ্চয় স্বাৰ্থ আছে। কিমান লৈছা? আপুনি দেখিছোঁ কিছু বেছ ডাঙৰ হা, মিছা কথা নকওঁ। পইচাটো ময়ে ল'ম, কিন্তু চকু অন্যথে। এই তোমাক মই এটা কথা কওঁ দেই, এনেকৈ খুচি খুচি কথা নক'বা। প্ৰয়োজন মানে তুমি মোতকৈ চৈতান হে? ঠিক আছে, লাগি থাকা, আমি একেটা শ্ৰেণীৰে, বুজিছা? নাম হ'ল সুবিধাবাদী। যোৱা যোৱা। পাছে আপোনাৰ কিবা সুবিধা আদায় হৈছেনে নাই? আমিতো বুঢ়া হৈ গৈছোঁ, তোমালোকৰ নিচিনা ডেকা হৈ থকা নাই। অকণমান আৰু হয় নেকি? যোৱা, আহিছোঁ। ঠিক, ভালেই লাগিছে। মুঠকেও সাংঘাতিক সাংঘাতিক মানুহ মাৰ্কেটত নামি গৈছে। মুঠতে এই কাকতিৰ ভাড়াঘৰত কিবা এটা খেলি মেলি লগাবই লাগিব। বাৰু, কাকতিক অকণমান জোকাই থৈ যাওঁ। আচ্ছা, মই নাযাওঁ। ওৱা, নাযাওঁ বুলি ক'লে নহ'ব নহয়। আজি হেনো দুজন মানুহক লগ কৰিব, ডাঙৰ সংগীত পৰিচালক। মোৰ ফোনটো ৰিচিভ কৰা নাই কিয়? ইমান কৰিছোঁ, অচিনাকি নাম্বাৰ হ'লেওতো এবাৰ ৰিচিভ কৰিব পাৰে। অ', তই এনেদৰে বহি আছ যে, উদয় আহিলেই দেখোন। মই নাযাওঁ। ওৱা, নাযাওঁ বুলি ক'লে নহ'ব নহয়। আজি হেনো দুজন মানুহক লগ কৰিব, ডাঙৰ সংগীত পৰিচালক। সি বোলে কৈ দিলে কাম হ'বই, আৰু সকলো কথা পাতিয়েই থৈছে। তোমালোকে নুবুজা কিয়? মই তেনেকুৱা সুবিধা বিচৰা নাই। তই এটা মূৰ্খ নেকি? কাৰ মূৰটো কৰিবলৈ গান শিকিছিলি? গান শিকি যদি দুই এটা পইচা অৰ্জনেই কৰিব নোৱাৰ, টিভি চিডিত যদি গানেই গাব নোৱাৰ, গান গোৱা সময়খিনি নষ্ট কৰিলি কিয়? চোৱা মা, মই গান গাওঁ। মোৰ গান গালে মনটো ভাল লাগে, আৰু মানুহে মোৰ গান শুনি ভাল পায়, আৰু মোৰ কাৰণে ইমানখিনিয়ে যথেষ্ট। ভাল লাগিলে নহ'ব নহয় মাজনী, মই তোক আগতেও কৈছোঁ, ইমান হাজাৰ হাজাৰ টকা খৰচ কৰাৰ পিছত এতিয়া আৰু এইবোৰ কৰিলে নহ'ব নহয়। যাচোন যা, দেৰি হয়, সি আহিলেই। আৰু এটা কথা, সি কৈছে অকণমান এডভান্স হ'ব লাগে, স্মাৰ্ট, যি টি কাপোৰবোৰ পিন্ধি নোলাবি আকৌ। মায়ে যদি মোক নুবুজে আৰু কোনে বুজিব? চে, যি হয় হ'ব আৰু। ফোনটো এতিয়া উঠোৱা নাই। ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Co-powered by Anmol Butterback,
অতিরিক্ত মাখনেরে ভরপুর গুড নাইট এডভান্স অ্যাক্টিভ প্লাস আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার মনোগেটস লিভার ক্যাপসুল এন্ড টনি সিপি মশালা নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।